মোটৰ অসমৰ কৃষকসকলে দিবলৈ সুদাৰ খবৰ জি সকল কৃষকে সরকারৰ ফলৰ পৰা ক্ষতি পূৰণ পাব বিচাৰে হেই সকল কৃষকে ভিডিওটোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা হেকলৈ চাই থাকিব কিয়নো জি সকল কৃষকে সরকারৰ ফলৰ পৰা ক্ষতি পূৰণ পাব বিচাৰে হেই সকল কৃষকে আহা 10 ছেপ্টেম্বৰ তাৰিখৰ পূৰ্বে কৰিব লাগিব আবেদন তো অসমৰ কৃষকসকলে সরকারৰ কোনখন আসনিৰ জৰিয়তে ক্ষতিপূৰণ লাভ কৰিব আৰু সরকারে কেনেকৈ ক্ষতিপূৰণ প্ৰদান কৰিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা হেকলৈ চাব আৰু মোৰ চেনেল নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব তো বৰক ভিডিওটো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানিলো তো আপোনালোকে স্ক্ৰীনত সাধাৰণ এখন আপডেট কিন্তু সরকারৰ ফলৰ পৰা ইতিমধ্যে প্ৰদান কৰা হৈছে ইয়াতে কি লিখা আছে পড়ি শুনাই দিছো ইয়াতে লিখা আছে বিভিন্ন প্রাকৃতিক দুর্যোগৰ ফলত হোৱা শস্যৰ ক্ষতিৰ পৰা কৃষকক সুৰক্ষা প্ৰদানৰ বাবে প্ৰধানমন্ত্ৰী ফসল বীমা যোজনা অসম সরকার বা ভারত সরকারে কৃষকসকলে খেতি বাতি করার পিছত সেই খেতি বাতির যদি কোনো ক্ষয়ক্ষতি হয় তেন্তে কৃষকসকলক প্ৰদান কৰিব ৰাজসাহায্য তাৰপিছত আৰু কি কোৱা হৈছে ষ্টেপ বাই ষ্টেপ পড়ি শুনাই দিছো অনুগ্রহ করে ভিডিওটি স্কিপ নকরি প্রথমের পর শেষলৈ চাই থাকিব তো কৃষকর উদ্দেশ্যে অসম সরকারে কৈছে কৃষক রাইজর জ্ঞাতার্থে প্রধানমন্ত্রী ফসল বীমা যোজনা পি এম এফ বি ওয়াই আসনিখনের কার্যকরী নির্দেশনাত উল্লেখ করা হয়েছে যে ব্যাংক কর্তৃপক্ষই জাননীকৃত শস্যর শস্য ঋণ কে সি সি লাভ করা যোগ্য কৃষকক পি এম এফ বি ওয়াই আসনিত অন্তর্ভুক্ত নকলেও শস্যৰ সম্ভাব্য ক্ষয়ক্ষতিৰ ক্ষতিপূৰণ বেংকে পৰিশোধ কৰিবলৈ দায়বদ্ধ হ'ব যিসকল কৃষকে বীমা নকৰোঁ বুলি প্ৰপত্ৰত স্বাক্ষৰ দিছে তেখেতসকলে এই সুবিধাৰ পৰা বঞ্চিত হ'ব তো ইয়াতে কোৱা অনুযায়ী প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা পি এম এফ বি ৱাই আঁচনিৰ অধীনত যিসকল কাৰ্যকৰী নিৰ্দেশনা আছিল সেইসকল কাৰ্যকৰী নিৰ্দেশনা অনুযায়ী জাননীকৃত শস্যৰ বাবে শস্য ঋণ বা কে সি সি লাভ করা কৃষকসকলক আবেদন নকলেও প্রধানমন্ত্রী ফসল বীমা যোজনাত অন্তর্ভুক্ত করব আর কৃষকসকলে যদি খেতি বাতির কোনো ক্ষয়ক্ষতি হয় তেন্তে বেংকৰ ফলৰ পৰা ক্ষতিপূৰণ প্ৰদান কৰিব লাগিব তাৰপিছত আৰু কোৱা হৈছে হালি ধানৰ পঞ্জীয়নৰ শেষ তাৰিখ 5/8/2023 যিসকল খেতিয়কে হালি ধান খেতি কৰিছিল সেইসকল কৃষকে কিন্তু যোৱা 5/8/2023 তাৰিখৰ ভিতৰত আবেদন কৰিব লাগিছিল তো এতিয়া আহিল মাটিমাহৰ পঞ্জীয়ন যিসকল কৃষকে মাটিমাহৰ খেতি কৰিছে সেইসকল কৃষকে অহা 10 ছেপ্টেম্বৰ তাৰিখৰ ভিতৰত কৰিব লাগিব আবেদন কিয়নো মাটিমাহৰ খেতি কৰাৰ পিছত যদি সেইখন খেতিৰ ক্ষতিপূৰণ পাব বিচাৰে চৰকাৰৰ ফালৰ পৰা তেন্তে অহা 10 ছেপ্টেম্বৰ তাৰিখৰ ভিতৰত আবেদন কৰিবই লাগিব তো তাৰপিছত আৰু কোৱা হৈছে এইখন আঁচনিৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে জিলা কৃষি বিষয়া মহকুমা কৃষি বিষয়া কৃষি উন্নয়ন বিষয়ার সৈতে যোগাযোগ কৰিব লাগিব তো আজি ইমানেই ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত কমেন্ট কৰি জনাই দিবলৈ নাপাহৰিব তো ধন্যবাদ।